Hello everyone, Sanda Kumar. Logo to namaskar. Apna lokok mur akon maniya mini vlog hole. Swagatam jonalu. Aru azir video tut moi apna lokok di Messho product review. Moi Messho product kejaman parcel ani silu, mane bostu ani silu. To bostu kita bhavilu apna lokok logot moi share koru. Karon to bhute bhavi thake. Eitu bostu anim. Kintu sobore mane mur jane kaise tension hoy. Hi bostu duba kene ko abo kaputu duba kene ko ahi bo. তো ময়ো কেতিয়াবা কিবা বস্তু লোৱাৰ আগত ইউটিউবত গৈ পেলাই মানে এনেকৈ প্ৰডাক্টছ ৰিভিউত গৈ পেলাই বস্তুকেইটা চাই লওঁ তাৰপিছত বা চাই পেলাই ভিডিঅ' চিডিঅ' চাই তাৰপিছত অৰ্ডাৰ কৰোঁ তো তেনেকুৱা এটা ভাবিলোঁ ময়ো আনিলোঁ যেতিয়া তো ময়ো আপোনালোকক দেখুৱাই দিওঁ মই কি কি আনিলোঁ আৰু বস্তুবোৰ কেনেকুৱা আহিছে কিছুমানে কয় মিছ' মানে কম দামী তো কিবা কিবি কিন্তু নহয় মই যিকেইটা আনিছোঁ সেইকেইটাও কম দামীয়ে হয় কিন্তু বহুত ধুনীয়া বস্তু আহিছে তো আপোনালোকক দেখুৱাওঁ দুটামানতো মই খোলাই নাই কিন্তু দুটামান মই খুলি পেলাই এটা বস্তু দুটা এটা ব্যৱহাৰ কৰিছোঁ বাকীকেইটা মই খুলি পেলাই চাই থৈ দিছোঁ তো এতিয়া মই দেখুৱাওঁ ভিডিঅ'টো বলক এইখিনি আৰম্ভ কৰোঁ তো ফাৰ্ষ্টে মই দেখুৱাম আৰু লগতে মই আপোনালোকক দামটো কৈ দিম লিংকটো দি দিম ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত তো আপোনালোকে ল'লে সেইটো লিংকত গৈ ল'ব পাৰিব আৰু বহুতে মোৰ মানে চুইজাৰবিলাক চাই খুব ভাল পায় তো লিংকবিলাক খুদে কেতিয়াবা হেৰাই যায় দিব নোৱাৰি তেতিয়া চাগে মনে মনে ভাবে যে এই চাই তাইকে বেছি কৰিছে অকণমান নিদিয়ে তো তেনেকুৱা ধৰণৰ একো কথা নহয় মই জাষ্ট বিচাৰি নাপালে নিদিওঁ কিন্তু মোক মানুহে বিচাৰিলে মই না ক'ব নোৱাৰোঁ তো লগতে এইখিনিৰপৰা আৰম্ভ কৰিছোঁ তো প্ৰথম বস্তুটো হৈছে মই অনা হ'ল এইটো দিন কেইদিনমান এইটো এটা বেগ এনেকৈ যে এক চাইডে লোৱা বেগ এইটো যে ইয়াত এটা পাৰ্চ দিছে লগাবলৈ এইটো লগোৱাৰ জেগাটো হৈছে ইয়াত এনেকৈ থাকে এইটো কিন্তু মই এইটো ইয়াত ভাল নাপাওঁ যে সেইকাৰণে মই এইটো ইয়াত লগাই থৈ দিছোঁ এইটো মই দিল্লী যোৱাৰ আগত আনিছিলোঁ খুব ধুনীয়া বেগ হয় আৰু মানে বস্তুটো দেখিবলৈ বহুত ক্লাছি হয় চাওক না কি ধুনীয়া লাগিছে বেগটো এনেকৈ দুটা চেইন আছে অঁ কাৰ্ডছ ওলাইছে এইবিলাক দিল্লীত দিছিলে যে আৰু এয়া স্পেচ বহুত ধুনীয়া আছে ইয়াতে পাৰ্চ ছানগ্লাছ মোবাইল দুটা মোৰ আৰু এটা মোৰ কাৰ্ডৰ বেগ আছে সেইটো আহি যায় ধুনীয়াকৈ আহি গৈছে মই দিল্লীত তেনেকৈ হেৰি কৰিলোঁ অহ এইবোৰ অহ এইটো ইয়াত সোমাই আছে এইটো এটা আনিছিলোঁ মই হেৰিৰ পৰা কি কয় আজমীৰৰ পৰা আনিছিলোঁ মোৰ ইহান বেটাৰ কাৰণে আনিছিলোঁ এইটো মানে মোৰ ভতিজা ল'ৰা এটা আছে সৰু বহুত অকণমানি তাৰ বৰ মৰম লগা ইয়াৰ প্ৰাইচটো কিমান মই চাই দি আছোঁ এইটো এইবিলাকে বেয়া পাওঁ পটককৈ বিচাৰি নাপাওঁ যে এইটো লৈছিলে 332 একদম মানে দিয়া শ্বিপিং টিপিং মিলাই 332 লৈছিলে এইটো চাওক 332 ইমান ধুনীয়া এটা বেগ পাবনে নাপায় বহুত ধুনীয়া আৰু ইয়াৰ বস্তুটো বহুত ধুনীয়া আছে চাওক না মানে লেডাৰ টাইপৰ কিবা লেডাৰ তো মোৰ ছেকেণ্ড বস্তুটো হৈছে এইটো অনা হ'ল দুদিনমান এইটো মই আনবক্সিং কৰিলোঁ কিন্তু ইয়াৰ ঢাকনাটো মাৰি থোৱা আছিলে মেটাজে উৰাই দিলে তো এইটো হৈছে এযোৰ চেণ্ডেল হিল পিন্ধাই নাই এতিয়ালৈকে বাৰু আনি পেলাই থৈছোঁ অ' এইযোৰ বহুত ধুনীয়া আহিছে চেণ্ডেলটো মই ভবা নাছিলোঁ যে ইমান ধুনীয়া আহিব চেণ্ডেলযোৰ আৰু চেণ্ডেলযোৰৰ দামটো হৈছে 388 এইযোৰৰ দাম 388 বহুত ধুনীয়া বৰ বেছি নহয় হিলটো একদম মানে মিডিয়াম হয় আৰু এটা বহুত বেছি ধুনীয়া লগা মোৰ বস্তু হৈছে এইটো এনেকুৱা ফ্ৰণ্টৰটো এনেকুৱা যে এইটো এযোৰ ইয়াৰ বক্সটো মই এটা যে হেৰুৱালে কিন্তু মই এতিয়া তাক ঠিকানা লগাব লাগিব আৰু এটা আনিছোঁ এইটো মই খুলি থৈছিলোঁ এটা প্লাজো মানে ঘৰত পিন্ধিবলৈ মানে আৰু ঘৰত মানে মই দোকানলৈ আহি অহা যোৱা কৰি থাকিব লাগেতো তো দোকানত অহা যোৱা কৰিবৰ কাৰণে এটা পেণ্ট আনিছিলোঁ এইটো প্লাজো জিন্স জিন্স নহয় আজিকালি এইবিলাক কোমল কোমল জিন্সৰ নিচিনা কাপোৰ ধুনীয়া কাপোৰটো ধুনীয়া মানে একদম ছফ্ট আছে পিন্ধি পেলাই মজা লাগিছে এইটো মানে মই একবাৰ এনেই ট্ৰাই কৰি চাইছিলোঁ হয় নহয় কাৰণ ৰিটাৰ্ণ কৰিব লাগিব যিহেতু তো এইটো আৰু কঁকালটো এইটো ইলাষ্টিক আছে মোৰ আৰু এটা আছিলে এনেকুৱা এনেকুৱা নহয় এইটো বেলেগ অকণমান এইটো মানে অকণমান টান তো সেইকাৰণে এইটো অকণমান ডাঙৰ আনিছোঁ এইটো মই আনিছোঁ এল চাইজৰ এইটো আৰু কঁকালটো তেনেকৈ সূতা আছে তো এইটো এইটোৰ প্ৰাইচটো কৈ দি আছোঁ এইটোৰ দামটো হ'ল 256ত ইমান ধুনীয়া এটা পেন কিয় নল'ম বাৰু মইতো ল'ম আপোনালোকে লৈ নলয় নাজানো আৰু মই এইবিলাকৰ লিংকবিলাক কৈছোঁ যে ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে চালে ডাইৰেক্ট তাত গৈ ল'ব পাৰে আৰু পেণ্টটো বহুত ধুনীয়া বেছি মানে এতিয়া ইমান জিন্স একদম চেপু জিন্স পিন্ধিবলৈ ভাল নালাগে যিহেতু সেইকাৰণে মই জিন্স পিন্ধো অকণমান এনেকৈ বহল টাইপৰ পিন্ধো তো ইয়াৰ লগত মিলাই এটা কুৰ্তি আনিছিলোঁ তো কুৰ্তিটো একদম মানে ধুনীয়া আহিছে ছফ্ট আহিছে কিন্তু অকণমান কাপোৰটো পাতল মানে একেবাৰে বেয়া বুলি নকওঁ মানে অ'কে অ'কে টাইপ আৰু এইটো শ্বৰ্ট কুৰ্তি এইটো আনিছোঁ মই এল চাইজৰ বহুত ধুনীয়া ছফ্ট হয় আৰু ইয়াৰ হাতটো এনেকুৱা হাতটো ডিজাইনৰ কাৰণে আনিলোঁ বাৰু মই কুৰ্তাটো এনেকুৱা এই হাতটো এনেকুৱা এইখিনি এইবিলাকৰ ফটোবিলাক মই ওপৰত এনেকৈ লগাই লগাই দিছোঁ চাওক চালে গম পাব বস্তুটো পিন্ধোতে কেনেকুৱা হৈছে আৰু এইটো এম্ব্ৰইডাৰী হয় এইখিনি বাকী খালি কাপোৰটো পাতলীয়া দেখা গৈ আছে ন বডিটো মানে দেখা যায় তলত ইনাৰ পিন্ধিব লাগিব একো নাই ইনাৰটো পিন্ধি পেলাই এইটো কাম চলি যাব ৰিটাৰ্ণ নকৰোঁ আৰু এযোৰ আনিছোঁ চুইজাৰ অঁ কুৰ্তিটোৰ দামটো হৈছে
কুৰ্তিটোৰ দামটো কিমান 364 কুৰ্তাটোৰ দাম সব ডেসক্ৰিপশ্যনত আপোনালোকে পাই যাব আৰু এইটো এটা কুৰ্তি ছেট হয় ইয়াৰ লগত দুপাট্টা নাই খোলাই নাই এইটো এইটো এনেকুৱা সৰু সৰু কিবা কি কয় এইটো বুন্দি বুন্দি টাইপৰ এটা ডিজাইন আছে আৰু হাতটো থ্ৰী কোৱাৰ্টাৰ হয় এনেকুৱা অকণমান ডিজাইন এটা আছে এইটো হেৰি চাইজ আনিলোঁ মই এল চাইজ আনিলোঁ অকণমান ডাঙৰ হৈছে একো নাই এইটো অকণমান ফিটিং কৰাই ল'ব লাগিব বাকী দীঘল চীঘল চব ঠিকেই হৈছে আৰু এইটো পলটো খালী পূৰা কাপোৰটো ধুনীয়া ছফ্ট হয় মানে একদম আৰাম লাগিব পিন্ধি আৰু তাৰ লগত এইটো পাইজামা আজিকালি যে এনেকুৱা ষ্ট্ৰেইট পেণ্টবোৰ এইটো ষ্ট্ৰেইট হয় আৰু কঁকালটো এনেকুৱা ইলাষ্টিক আছে লগতে আছে মোৰ এটা ফেভৰেট বস্তু সেইটো কি আৰু এতিয়া গম পাব আপোনালোকে সেইটো হৈছে এইটো পকেট মই পকেট থাকিলে খুব বেছি ভাল পাওঁ মোবাইল এটা সোমোৱাই থ'ব পাৰি যে আৰু বিন্দাছ ঘূৰি থাকিব পাৰি তো এইটো পেণ্ট ওপৰত মই ফটোখন লগাই দিছোঁ এনেকুৱা ধৰণৰ হৈছে মোৰ গাত আৰু অকণমান খালি ফিটিং কৰিব লাগিব তো আৰু এটা লাষ্ট বস্তু এইটো মোৰ মানে মই আশা কৰি আছোঁ ভাল আহিব বুলি ভাল আহক কাজ ভাল আহিছে প্ৰিণ্টটো খুব বেছি ধুনীয়া লাগিছে মোৰ মই পিংক ভাল পাওঁ পিংক আৰু হোৱাইটৰ যোনটো কম্বিনেশ্যন সেইটো মই বহুত বেছি ভাল পাওঁ দিছোঁ তো এইটো ইয়াৰ লগত দুপাট্টাও আছে এইটো কুৰ্তিটো ইয়াতে এনেকৈ অকণমান কাম কৰা আছে দৰি দৰি দিয়া আছে এনেকৈ অকণ অকণমান চুমকি আছে আৰু ইয়াৰ হাতটো এইটো অকণমান থ্ৰী কোৱাৰ্টাৰকৈ অকণমান দীঘল এয়া এই ফটোটো দেখিলে আপোনালোকে গম পাব কিমান ধুনীয়া ফিটিং হৈছে এইটো মই এম চাইজ আনিছোঁ এইটো একদম পাৰফেক্ট ধুনীয়া হৈছে মানে খালি হাতটো অকণমান ফিটিং দিব লাগিব আৰু কাৰণ কিয় মই ইমান হ'লেও জ'লেও নিপিন্ধো ইমান বেছি টাইটো নিপিন্ধো মানে মিডিয়াম আৰু অকণমান মানে ভাল লাগে আৰু তেতিয়া আৰু এইটো আৰু তলত এনেকৈ আছে এটা বৰ্ডাৰ হোৱাইটত পিংক ফুল থকা এনেকুৱা বৰ্ডাৰ এটা আছে আৰু এইটো একদম পূৰা কটন সেইটোত যদি অকণমান চিল্ক মিক্স আছিলে এইটো এইটো পেণ্টটো পূৰা একদম মানে কটন কিন্তু কুৰ্তাটোত অকণমান শ্লিক অকণমান মানে শ্লিকৰ এটা হেৰি আছে মিক্স আছে চাগে আৰু এইটো কিন্তু পূৰা কটন পূৰা একদম কটন ধুই দিলে যে এইটো ইমান মজা লাগিব পিন্ধি আৰু মই এনেকৈ এনেকুৱা টাইপ কাপোৰে পিন্ধো কোমল কোমল তো এইটো কুৰ্তাটো ওপৰত ফটোটোত দেখিছেই কেনেকুৱা হৈছে ফিটিং এইটো ইয়াৰ লগত আহিছে এখন দুপাট্টা দুপাট্টাখন এনেকুৱা কিন আৰু এইটো এটা এটা বৰ্ডাৰ আছে দুপাৰ মানে চুইজাৰযোৰৰ লগত মেটচিং দেখুৱাব লাগিব ন সেইটো এটা বৰ্ডাৰ কিন্তু দুপাট্টাখন সৰু এই ফটোখনত দেখিছে চাগে আপোনালোকে সৰু ইয়াতকৈ অকণমান মানে মোৰ কাৰণে সৰু হৈছে কাৰণ কিয় মই যিহেতু মূৰত এনেকৈ লওঁ বা মই অকণ দীঘল চীঘল হ'লে ভাল পাওঁ অ'কে অ'কে টাইপ আৰু দুপাট্টাখন হ'ব চলি যাব আৰু এইটো হৈছে তাৰ পেণ্টটো এইটো তাৰ পেণ্টটো আৰু পেণ্টটোত আছে পেণ্টটোত মানে কুৰ্তাটোৰ বৰ্ডাৰ দিয়া আছে আৰু কুৰ্তাটোত পেণ্টৰ বৰ্ডাৰটো দিয়া আছে অকণমান মানে হেৰি ছেট হৈ যায় তাৰ মানে অকণ হেৰিটো ৰাখিবৰ কাৰণে এনেকৈ দিছে কিন্তু ইয়াত নাই পকেট কোন হয় মই দাদাখন লগ কৰা নাছিলোঁ নেকি কিন্তু ইয়াত নাই পকেট সেইটোৱে দুখৰ কথা যি নহওক কাপোৰকেইটা বহুত ধুনীয়া আহিলে আৰু এইযোৰৰ দামটো হৈছে ব্লুযোৰৰ এইযোৰৰ দাম হৈছে পেণ্ট আৰু কুৰ্তা এইযোৰ দাম হৈছে 512 টকা আৰু এইযোৰৰ দাম হৈছে 679 679ত দুপাট্টাই সৈতে পাই আছে কিমান ধুনীয়া আৰু কাপোৰটো বহুত বেছি কমফৰ্টেবল হয় কি বিচাৰিছে আকৌ অ'কে অঁ মেচকাটি দি পেলাই ইমান নকৰিবা তো এইকেইটাই আছিলে ইয়াৰ ইলাষ্টিক আছে কঁকালত বহুত বেছি ভাল পালোঁ মই বস্তুকেইটা তো সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ তো এইটোৱে আছিলে আজিৰ ভিডিঅ'টো আৰু যিকেইটা বস্তু লৈছোঁ তাৰে লিংকটা ডিছক্ৰিপশ্যনত দি দিম তাতে আপোনালোকে যদি ল'ব বিচাৰে ল'ব পাৰে এইটোৱে আছিলে আজিৰ মিছ' হল ভিডিঅ'টো এতিয়ালৈ বাই বাই আকৌ এটা নতুন ব্লগ লৈ লগ পাই আছোঁ